আজি ৰাতি শিলা বৰহিলেও। কেমেৰাৰ সন্মুখত ৰাজনৈতিক টিপ্পনী এৰি গান গোৱাত ব্যস্ত হল সাঁচুৰ বিধায়িকা সুমন হৰিপ্ৰিয়া। পালি পৰহিয়া হবে নিদা গৈলা উপজিলা জগন্নাথ। শ্ৰীকৃষ্ণ জন্মাষ্টমী উপলক্ষে সাঁচুৰ বিধায়িকা সুমন হৰিপ্ৰিয়াৰ মুখত শুনা গল গোসাঁই উপজাৰ গীত। পশাম কানু দূৰৈ হৈ নাযামা, সোণৰ বাহি গঢ়াই থৈছোঁ ঘৰতে বজাবা। ও আখৈ থৈছোঁ দৈ থৈছোঁ আৰু থৈছোঁ লাৰু। সত্ৰ নগৰীৰ ৰামদিয়াত উপস্থিত হৈ জন্মাষ্টমী উপলক্ষে এই গীত জুৰিলে বিধায়িকা সুমনে। আজি ৰাতি শিলা বৰহিলে ঐ নুশুনি প্ৰজাৰে মাত, পালি পৰহিয়া হবে নিদা গৈলা। শ্ৰীকৃষ্ণ উপজাৰ পৰা ডাঙৰ হোৱালৈকে লোকগীতৰ মাজেৰে সুমন হৰিপ্ৰিয়াই কৰিলে ব্যাখ্যা। উপজিলে তাৰপিছত গোসাঁই ডাঙৰ হ'ল আৰু সেই জন্মাষ্টমীৰ উৎসৱতে ৰাইজক, অসমৰ ৰাইজক সেৱা জনালোঁ, জনাই ৰাইজৰ মংগল কামনা কৰিলোঁ। তাৰপিছত মাকেটোত গম পালে যে কৃষ্ণ ডাঙৰ হ'ল, মাকেটো পিছে পিছে বিচাৰি যায়। পশাম কানু দূৰৈ হৈ নাযামা, সোণৰ বাহি গঢ়াই থৈছোঁ ঘৰতে বজাবা। ও আখৈ থৈছোঁ দৈ থৈছোঁ আৰু থৈছোঁ লাৰু, শীতল পাতি পাৰি থৈছোঁ তাতে থৈছোঁ গাৰু। জন্মাষ্টমীৰ উখল মাখল চলি থকাৰ মাজতেই বিধায়িকাগৰাকীয়ে সত্ৰত আঁঠুলুৱাই নহয়, বিধায়ক পুঁজিৰ পৰা সত্ৰ নগৰীৰ ৰামদিয়াৰ 39খন সত্ৰলৈ 3000 টকাকৈ আগবঢ়ালে অনুদান। ভাদ মাহত যিহেতু আমাৰ নামঘৰ সত্ৰসমূহত ইয়াৰ ৰামদিয়া অঞ্চলত দেখিছে, গোটেই হাজো সমষ্টিতে সকলো নামঘৰ আমি যাবলৈ চেষ্টা কৰিম। গতিকে আমাৰ ভাদমহীয়া নামঘৰত যিটো গোসাঁইৰ চৰণত সকলোৱে আঁঠু লয়, ৰাইজৰ লগতে আমিও আঁঠু ল'বলৈ চেষ্টা কৰিছোঁ। আমাৰ মুখিয়াল ব্যক্তিসকল আছে, ইয়াৰ ৰামদিয়া ধৰ্মদাস সকলো আছে, গতিকে সকলোৰে লগত আমিও সেৱা জনাইছোঁ। আজি ৰাতি শিলা হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নুশুনি প্ৰজাৰে মাত।